ফালৰ পৰা আহি আছিলোঁ, আহি গাড়ীখন ৰাস্তাত পিছফালৰ পৰা আহি মাহাতে একদম উঠোৱাই লৈ গুচি গ'ল। কোনফালৰ পৰা আহি মই নিজৰ ছাইডত আহিছিলোঁ, আহিছিলোঁহে উঠি মই পিছফালৰ পৰা ইমান স্পীডত আহি ডাবাখনত একদম উঠাই লৈ গুচি গ'ল। দুজন আছিলে, দুজন আছিলে হয় চাওক, এন এছ আই ডিচেলৰ যি ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ কৰি আছে, এই নিৰ্মাণ কৰা তেওঁলোকৰ কোম্পানীতে কোন ধৰণৰ ইয়াত ৰাস্তাৰ যি ডাইৰেকশ্যন থাকিব লাগে সেই ডাইৰেকশ্যন কোন ধৰণৰ নাই, য'তে মন যায় ত'তে তেওঁলোকে কাম কৰিছে, তাৰ পৰিণতিত কিন্তু বহুতো লোকে জীৱনৰ প্ৰতি ভাবুকি আহিছে আৰু বহুতো লোকে ইতিমধ্যে দুৰ্ঘটনাত প্ৰাণ হেৰুৱাইছে আৰু আজি এনেকুৱা এটা ঘটনা ঘটিছে মিৰাখাট তিনিআলিত। আপোনালোকে ইয়াত লক্ষ্য কৰিব দেখিব যে ইয়াত ধৰক কোনো ধৰণৰ ডাইৰেকশ্যন নাই, যোনে যেনি মন যায় তেনিয়ে গাড়ী লৈ গৈছে আৰু এই তেওঁলোকে যদি আজি এই ঠাইত তেওঁলোকৰ ডাইৰেকশ্যন থাকিলেহেঁতেন আজি হয়তো এনেকুৱা এটা ঘটনা নঘটিলেহেঁতেন। আজি এজন দুজন ব্যক্তি ইতিমধ্যে এটা এটা দুৰ্ঘটনাত তেওঁলোকে যথেষ্ট আঘাত হৈছে। আমি তেওঁলোকৰ আশু আৰোগ্য ভগৱানৰ ওচৰত কামনা কৰিছোঁ আৰু ইতিমধ্যে আমি ফোৰলেণ্ডৰ যি নিৰ্মাণকাৰী সংস্থা আছে সেই সংস্থাসকলক ইতিমধ্যে এই স্থানসমূহত অতি সোনকালে যি নীতি নিৰ্দেশনা সেই নিৰ্দেশনাসমূহ ডাইৰেকশ্যনসমূহ ইয়াত দিবলৈ আমি দাবী কৰিছোঁ। মই এইফালৰ পৰা আহি আছিলোঁ, আহি গাড়ীখন ৰাস্তাত পিছফালৰ পৰা আহি মাহাতে একদম উঠোৱাই লৈ গুচি গ'ল। কোনফালৰ পৰা আহি মই নিজৰ ছাইডত আহিছিলোঁ, আহিছিলোঁহে উঠি মই পিছফালৰ পৰা ইমান স্পীডত আহি ডাবাখনত একদম উঠাই লৈ গুচি গ'ল। দুজন আছিলে, দুজন আছিলে হয় চাওক, এন এছ আই ডিচেলৰ যি ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ কৰি আছে, এই নিৰ্মাণ কৰা তেওঁলোকৰ কোম্পানীতে কোন ধৰণৰ ইয়াত ৰাস্তাৰ যি ডাইৰেকশ্যন থাকিব লাগে সেই ডাইৰেকশ্যন কোন ধৰণৰ নাই, য'তে মন যায় ত'তে তেওঁলোকে কাম কৰিছে, তাৰ পৰিণতিত কিন্তু বহুতো লোকে জীৱনৰ প্ৰতি ভাবুকি আহিছে আৰু বহুতো লোকে ইতিমধ্যে দুৰ্ঘটনাত প্ৰাণ হেৰুৱাইছে আৰু আজি এনেকুৱা এটা ঘটনা ঘটিছে মিৰাখাট তিনিআলিত। আপোনালোকে ইয়াত লক্ষ্য কৰিব দেখিব যে ইয়াত ধৰক কোনো ধৰণৰ ডাইৰেকশ্যন নাই, যোনে যেনি মন যায় তেনিয়ে গাড়ী লৈ গৈছে আৰু এই তেওঁলোকে যদি আজি এই ঠাইত তেওঁলোকৰ ডাইৰেকশ্যন থাকিলেহেঁতেন আজি হয়তো এনেকুৱা এটা ঘটনা নঘটিলেহেঁতেন। আজি দুজন ব্যক্তি ইতিমধ্যে এটা এটা দুৰ্ঘটনাত তেওঁলোকে যথেষ্ট আঘাত হৈছে। আমি তেওঁলোকৰ আশু আৰোগ্য ভগৱানৰ ওচৰত কামনা কৰিছোঁ আৰু ইতিমধ্যে আমি ফোৰলেণ্ডৰ যি নিৰ্মাণকাৰী সংস্থা আছে সেই সংস্থাসকলক ইতিমধ্যে এই স্থানসমূহত অতি সোনকালে যি নীতি নিৰ্দেশনা সেই নিৰ্দেশনাসমূহ ডাইৰেকশ্যনসমূহ ইয়াত দিবলৈ আমি দাবী কৰিছোঁ। মই এইফালৰ পৰা আহি আছিলোঁ, আহি গাড়ীখন ৰাস্তাত পিছফালৰ পৰা আহি মাহাতে একদম উঠোৱাই লৈ গুচি গ'ল। কোনফালৰ পৰা আহি মই নিজৰ ছাইডত আহিছিলোঁ, আহিছিলোঁহে উঠি মই পিছফালৰ পৰা ইমান স্পীডত আহি ডাবাখনত একদম উঠাই লৈ গুচি গ'ল। দুজন আছিলে, দুজন আছিলে হয় চাওক, এন এছ আই ডিচেলৰ যি ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ কৰি আছে, এই নিৰ্মাণ কৰা তেওঁলোকৰ কোম্পানীতে কোন ধৰণৰ ইয়াত ৰাস্তাৰ যি ডাইৰেকশ্যন থাকিব লাগে সেই ডাইৰেকশ্যন কোন ধৰণৰ নাই, য'তে মন যায় ত'তে তেওঁলোকে কাম কৰিছে, তাৰ পৰিণতিত কিন্তু বহুতো লোকে জীৱনৰ প্ৰতি ভাবুকি আহিছে আৰু বহুতো লোকে ইতিমধ্যে দুৰ্ঘটনাত প্ৰাণ হেৰুৱাইছে আৰু আজি এনেকুৱা এটা ঘটনা ঘটিছে মিৰাখাট তিনিআলিত। আপোনালোকে ইয়াত লক্ষ্য কৰিব দেখিব যে ইয়াত ধৰক কোনো ধৰণৰ ডাইৰেকশ্যন নাই, যোনে যেনি মন যায় তেনিয়ে গাড়ী লৈ গৈছে আৰু এই তেওঁলোকে যদি আজি এই ঠাইত তেওঁলোকৰ ডাইৰেকশ্যন থাকিলেহেঁতেন আজি হয়তো এনেকুৱা এটা ঘটনা নঘটিলেহেঁতেন। আজি দুজন ব্যক্তি ইতিমধ্যে এটা দুৰ্ঘটনাত তেওঁলোকে যথেষ্ট আঘাত হৈছে। আমি তেওঁলোকৰ আশু আৰোগ্য ভগৱানৰ ওচৰত কামনা কৰিছোঁ আৰু ইতিমধ্যে আমি ফোৰলেণ্ডৰ যি নিৰ্মাণকাৰী সংস্থা আছে সেই সংস্থাসকলক ইতিমধ্যে এই স্থানসমূহত অতি সোনকালে যি নীতি নিৰ্দেশনা সেই নিৰ্দেশনাসমূহ ডাইৰেকশ্যনসমূহ ইয়াত দিবলৈ আমি দাবী কৰিছোঁ।